हेलो फ्रेंड्स, আজি মই আনিছো আপোনালোকৰ মাজলৈ মালাই মটাৰ পনীৰ ৰেচিপি। একেবাৰে কম বস্তুৰে বনাব পাৰি। প্ৰথমে মই এখন কেৰাহীত পানী উতলাই 3টা পিয়াজ কাটি দিছো। তাতে এটুকুৰা আদা দিছো, এটা নহৰু বাকলি গুচাই দিছো আৰু কাজু 10টা দিছো, মগজু 2 চামুচ আৰু সৰু ইলাইচি 2টা। এইখিনি ভালকৈ সিজিবলৈ দি ঠাণ্ডা কৰি মিক্সিত এটা ভাল পেষ্ট বনাই লম। তাৰ পিছতে মই এটা বাটিত ড্ৰাই মছলা লৈ লৈছো। প্ৰথমে লৈছো মই ধনিয়া পাউডাৰ আধা চামুচ আৰু 1 চামুচ পনীৰ বাটাৰ মছলা আৰু 1 চামুচতকৈ কম, মানে আধা চামুচতকৈও কম অকণমান ডালচিনি লৈছো। এইখিনিত মই অকণমান পানী দি গুলি ল'ম, যাতে তেলত দিয়া লগালগ জ্বলি নাযায় আৰু ভালকৈ সিজে। আনফালে মই এখন কেৰাহীত তেল গৰম কৰি 1 চামুচ গোটা জিৰা দি দিছো আৰু এই পেষ্ট বনাই থোৱাটো দি দিছো। এইখিনি ভালকৈ সিজিবলৈ দি ড্ৰাই মছলাখিনিও লগতে দি দিম। এইটো সময়তে মই গেছটো সিমত ৰাখিছো, যাতে মছলাখিনি জ্বলি নাযায়। ভালকৈ লৰাই গোটেইখিনি সিজাই ল'ম। এইখিনি মোৰ হৈ গৈছে। তাতে অকণমান হালধি দি দিছো কালাৰৰ কাৰণে। মই বহুত বেছি মছলা ইউজ কৰা নাই, একদম কম মছলা, সৰু ল'ৰা ছোৱালী চবেই খাব পাৰে। তাতে মই গ্ৰীণ মটৰ কেইটামান বইল কৰি ৰাখিছিলোঁ এবাটি, সেইখিনি মই দি দিছোঁ। এই মটৰখিনি সিজাৰ পিছতে মই পনীৰটো দি দিম। পনীৰখিনিও মই সৰু সৰুকৈ কাটি ৰাখিছিলোঁ। টেষ্টৰ কাৰণে অকণমান নিমখ দি দিম। মই গাখীৰ আৰু ক্ৰীম একেলগে মিক্স কৰি ৰাখিছিলোঁ, ইয়াত এড কৰি দিম। ইয়াত মই পানী অকণমানো ব্যৱহাৰ কৰা নাই। এইটো যে খাবলৈ ইমান ধুনীয়া হৈছে নহয়, সকলো লগতে মিলি যায়। আপোনালোকে পৰাঠা, জিৰা ৰাইচ, ৰুটি চবৰ লগতে খাব পাৰি। নমাবৰ ওচৰত মই অকণমান কচুৰি মেথি দি আৰু 1 চামুচ বাটাৰ দি নমাই ৰাখিছোঁ। মোৰ ৰেডি হৈ গ'ল খাবৰ কাৰণে। থেংক ইউ।